মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় বৃহস্পতিবারে মহানগরীর খারঘুলিত মুঠ 9631 বর্গ কিলোমিটার এলাকাত নির্মাণ হব নতুন রাজনিবাস। 18 মাহৰ ভিতৰত সম্পূৰ্ণ হৈ উঠিব এই ৰাজনিবাস। ৰাজভৱনৰ সলনি ৰাজনিবাস। 18 মাহৰ ভিতৰত খাৰঘুলিত সম্পন্ন হ'ব ৰাজনিবাসৰ নিৰ্মাণ। ধাৰ্য হোৱা ব্যয়ৰ পৰিমাণ 41,31,51,000 টকা। বিকাশ আৰু উন্নয়নৰ লক্ষ্যৰে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই বৃহস্পতিবারে মুকলি করিলে কেইবাটাও প্রকল্পৰ আধাৰশিলা। ইয়াৰ ভিতৰত অন্যতম নতুন ৰাজভৱনৰ নিৰ্মাণৰ কাম। মহানগৰীৰ খাৰঘুলিত মুঠ 9631 বর্গ কিলোমিটাৰ এলেকাত নিৰ্মাণ কৰিব লগা এই প্রকল্পৰ আধাৰশিলা মুখ্যমন্ত্রীৰ লগতে মুকলি করিলে ৰাজ্যপাল প্ৰফেচাৰ জগদীশ মুখীয়ে। পুৰণি ৰাজভৱনত ভূমিস্খলনে প্ৰত্যাহ্বান নমায়নৰ পৰিপ্ৰেক্ষিতত ৰাজনিবাস স্থানান্তৰ কৰাৰ এই সিদ্ধান্ত গ্ৰহণ কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। নিৰ্মাণ কাৰ্য সম্পন্ন হোৱাৰ লগে লগে বৰ্তমানৰ ৰাজভৱনৰ পৰা খাৰঘুলিৰ ৰাজনিবাসলৈ স্থানান্তৰ কৰা হৈছিল ৰাজ্যপালৰ চৰকাৰী বাসভৱন। কিন্তু ভাঙি পেলোৱা নহয় পুৰণি ৰাজভৱন। তাৰ সলনি পুৰণি ৰাজভৱনৰ আন্তঃগাঁথনি উন্নয়ন কৰি অতিথিশালা কৰাৰ চিন্তা কৰিছে মুখ্যমন্ত্ৰীয়ে। একেদৰে 22 বিঘা এক কঠা দুই লেচা ৰূপনগৰৰ মাটিত নতুন কামৰূপ মেট্ৰৰ উপায়ুক্ত কাৰ্যালয়ৰ শিলান্যাস কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 30 মাহৰ ভিতৰত নিৰ্মাণ কাৰ্য সম্পন্ন কৰিব লগা এই প্ৰস্তাৱিত উপায়ুক্তৰ কাৰ্যালয়ৰ নিৰ্মাণত ব্যয় কৰা হ'ব 58.86 কোটি টকা। নতুন উপায়ুক্ত কাৰ্যালয় নিৰ্মাণ হৈ উঠাৰ লগে লগে বহল কৰা হ'ব ৰূপনগৰৰ পথসমূহ। প্ৰয়োজন সাপেক্ষে উড়ন সেতু বনোৱাৰো চিন্তা কৰিছে মুখ্যমন্ত্ৰীয়ে। আৰু গুৱাহাটী মহানগৰ আয়ুক্তই হওক জিলা উপায়ুক্তই হওক সকলোৰে নিৰ্মিত কাৰ্যালয়সমূহে দক্ষিণ পূব এছিয়াৰ দুৱাৰদলি হিচাপে গুৱাহাটীক নিশ্চয় এক নতুন স্থানলৈ লৈ যাব। আজিৰ এই দিনটোত মই সকলোকে অভিনন্দন। বৃহস্পতিবাৰৰ দিনটোত কামৰূপ মহানগৰৰ মুঠ 1,777 কোটি টকাৰ 9টাকৈ প্ৰকল্প মুকলি কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। হীৰকজ্যোতি মালাকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।